জেল আমাৰ কাৰণে বহুত মহঙা আমাৰ প্ৰিয় থাই জেল তেওঁলোকে যদি ভাবিছে যে জেললৈ জেলত বন্দী কৰি আমাৰ কণ্ঠ ৰুদ্ধ কৰিব সেইটো ভুল কথা এইটো কেতিয়াও নোৱাৰে আৰু আমি কা নামানো আৰু কাৰ বিৰুদ্ধে আমাৰ সংগ্ৰাম চলিব মই এইখিনিকে কৈ মোৰ গেষ্টৰ কাৰণে যিসকলে প্ৰতিবাদ কৰিলে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো আৰু তেওঁলোকে যিটো আমাৰ কণ্ঠ ৰুদ্ধ কৰিবলৈ বলদেৱক আমাৰ সতীৰ্থ বলদেৱক তেওঁলোকে মিছা অভিযোগত গ্ৰেপ্তাৰ কৰিলে শশী আৰু হেমন্ত এতিয়াও জেলত আছে গতিকে কোনো কাৰণতে আমাৰ কণ্ঠ ৰুদ্ধ নহয় আমি কাৰ বিৰুদ্ধে সংগ্ৰাম চলাই যাম যেতিয়ালৈকে আমাৰ শৰীৰত শেষ বিন্দু তেজ থাকিব ধন্যবাদ।